মোৰ বেমাৰ হৈ আছে ডাক্তৰে বেমাৰ ধৰিবই নোৱাৰে তাৰ কাৰণে মোৰ বেমাৰ হৈ আছে তাৰপিছত কি কৰিলা তুমি কিহৰ কাৰণে মাৰিলে বেমাৰ ভাল হোৱা নাই কি বেমাৰ আছে তোৰ এক লোভহৰ্ষক ঘটনা হত্যাকাৰীৰ অকপট স্বীকাৰোক্তি অন্ধবিশ্বাসৰ বলি হৈ এগৰাকী মহিলাক কৰা হ'ল হত্যা হত্যাকাণ্ডৰ স্থান ঢেকীয়াজুলিৰ হীৰাজুলি চাহ বাগিচা বাগিচাখনৰ অনুজা লাইনত মঞ্জু নাগ নামৰ মহিলাগৰাকীক হত্যা দাৰে ঘপিয়াই নৃশংসভাৱে হত্যা কৰে মুকেশ মুণ্ডা নামৰ এই লোকজনে দাৰে মানে ঘপিয়া হৈছে শৰীৰত তেওঁক ডিঙিত তেওঁ আঘাত পাইছে হাতত আঘাত পাইছে দীৰ্ঘদিনৰ পৰা বেমাৰ হৈ আছিল মুকেশ মুণ্ডাৰ চিকিৎসা কৰিও ভাল নোপোৱাত মহিলাগৰাকীয়ে বেমাৰৰ কাৰণ বুলি হত্যা কৰে লোকজনে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী মুকেশ মুণ্ডাক অন্ধবিশ্বাসৰ বাবেই হত্যা কৰা হ'ল এগৰাকী মহিলাক এতিয়াও চাহ বাগিচা অঞ্চলৰ একাংশ লোক মুক্ত হ'ব পৰা নাই এনেধৰণৰ অন্ধবিশ্বাসৰ পৰা মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মোৰ বেমাৰ হৈ আছে ডাক্তৰে বেমাৰ ধৰিবই নোৱাৰে তাৰ কাৰণে মোৰ বেমাৰ হৈ আছে তাৰপিছত কি কৰিলা তুমি কিহৰ কাৰণে মাৰিলে বেমাৰ ভাল হোৱা নাই কি বেমাৰ আছে তোৰ এক লোভহৰ্ষক ঘটনা হত্যাকাৰীৰ অকপট স্বীকাৰোক্তি অন্ধবিশ্বাসৰ বলি হৈ এগৰাকী মহিলাক কৰা হ'ল হত্যা হত্যাকাণ্ডৰ স্থান ঢেকীয়াজুলিৰ হীৰাজুলি চাহ বাগিচা বাগিচাখনৰ অনুজা লাইনত মঞ্জু নাগ নামৰ মহিলাগৰাকীক হত্যা দাৰে ঘপিয়াই নৃশংসভাৱে হত্যা কৰে মুকেশ মুণ্ডা নামৰ এই লোকজনে দাৰে মানে ঘপিয়া হৈছে শৰীৰত তেওঁক ডিঙিত তেওঁ আঘাত পাইছে হাতত আঘাত পাইছে দীৰ্ঘদিনৰ পৰা বেমাৰ হৈ আছিল মুকেশ মুণ্ডাৰ চিকিৎসা কৰিও ভাল নোপোৱাত মহিলাগৰাকীয়ে বেমাৰৰ কাৰণ বুলি হত্যা কৰে লোকজনে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী মুকেশ মুণ্ডাক অন্ধবিশ্বাসৰ বাবেই হত্যা কৰা হ'ল এগৰাকী মহিলাক এতিয়াও চাহ বাগিচা অঞ্চলৰ একাংশ লোক মুক্ত হ'ব পৰা নাই এনেধৰণৰ অন্ধবিশ্বাসৰ পৰা মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মোৰ বেমাৰ হৈ আছে ডাক্তৰে বেমাৰ ধৰিবই নোৱাৰে তাৰ কাৰণে মোৰ বেমাৰ হৈ আছে তাৰপিছত কি কৰিলা তুমি কিহৰ কাৰণে মাৰিলে বেমাৰ ভাল হোৱা নাই কি বেমাৰ আছে তোৰ এক লোভহৰ্ষক ঘটনা হত্যাকাৰীৰ অকপট স্বীকাৰোক্তি অন্ধবিশ্বাসৰ বলি হৈ এগৰাকী মহিলাক কৰা হ'ল হত্যা হত্যাকাণ্ডৰ স্থান ঢেকীয়াজুলিৰ হীৰাজুলি চাহ বাগিচা বাগিচাখনৰ অনুজা লাইনত মঞ্জু নাগ নামৰ মহিলাগৰাকীক হত্যা দাৰে ঘপিয়াই নৃশংসভাৱে হত্যা কৰে মুকেশ মুণ্ডা নামৰ এই লোকজনে দাৰে মানে ঘপিয়া হৈছে শৰীৰত তেওঁক ডিঙিত তেওঁ আঘাত পাইছে হাতত আঘাত পাইছে দীৰ্ঘদিনৰ পৰা বেমাৰ হৈ আছিল মুকেশ মুণ্ডাৰ চিকিৎসা কৰিও ভাল নোপোৱাত মহিলাগৰাকীয়ে বেমাৰৰ কাৰণ বুলি হত্যা কৰে লোকজনে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী মুকেশ মুণ্ডাক অন্ধবিশ্বাসৰ বাবেই হত্যা কৰা হ'ল এগৰাকী মহিলাক এতিয়াও চাহ বাগিচা অঞ্চলৰ একাংশ লোক মুক্ত হ'ব পৰা নাই এনেধৰণৰ অন্ধবিশ্বাসৰ পৰা মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট